গুড মৰ্ণিং এভৰিওৱান, এয়া আজি দেওবাৰ আৰু ৰাতিপুৱাই দেখিছেনে ৰ'দটো কেনেকৈ মুখা মুখাকৈ ওলাইছে। অৱশ্যে অলপ অলপ ডাৱৰীয়াও কৰি আছে, দিনটোলৈ যে কি ৰুদ্ৰমূৰ্তি ধৰে নহয় বতৰটোৱে ভাবিব নোৱাৰি, মানে একো এটা কাম শান্তিৰে কৰিব নোৱাৰিছোঁ। অৱশ্যে চবৰে একেই অৱস্থা হৈছে ন, বলকচোন আজি এখন টেঙা আঞ্জাৰে মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। টেঙা আঞ্জাখনৰ কাৰণে মই এইফালে গুটি কচু আলুহে ওলাইছে, গুটি কচু মই এনেদৰে বইল কৰি লৈছোঁ কাটি বাছি, আৰু এইফালে লৈ লৈছোঁ কেইপিচমান মাছ। আৰু আজি বনাম মই টেপু কচুৰ লগত ঔটেঙাৰ জোল, আৰু গৰমৰ দিনত খাবলৈ যে ইমান ভাল। এইখিনি ঔটেঙা কাটি লৈছোঁ, লগতে মাছৰ পেটুখিনিও ভালদৰে মই ধুই লৈছোঁ। এইখিনি কচু বইল হৈ গ'ল আৰু এতিয়া এয়া মাছখিনি মই ফ্ৰাই কৰি লৈছোঁ। ফ্ৰাই কৰি লোৱাৰ পাছত এইটো চাইডে আকৌ মই দাংবডি আলু এখন শুকান ভাজিও বনাইছোঁ, যিহেতু থালখনত কিবা এটা কম হ'লে অকণ বেয়াও লাগে ন, যিমানে গৰম হওক আমি গৃহিণীসকলেতো ৰন্ধা বঢ়াৰ কামটো কৰিবই লাগিব। আৰু সেই মাছ ভজা তেলকণত মই অকণমান ক'লা জিৰা দি দিছোঁ, আৰু এইফালে ঔটেঙা দিডোখৰ মই অকণ থেতেলিয়াই লৈছোঁ, কোমলীয়া হ'লে একো নাই, কিন্তু অকণমান বুঢ়া হৈছে যে এনেকৈ থেতেলিয়াই ল'লে ৰসটো ওলাই যায়। আৰু এয়া মই তাত ভাজি লৈছোঁ অকণমান, আৰু তাত জোখমতে নিমখ দিছোঁ আৰু দি দিছোঁ হালধি, ইয়াত বিশেষ মা মচলা একো দৰকাৰ নাই। আৰু এইখিনি অকণমান মই লৰক চৰক কৰি দিছোঁ যাতে ইয়াৰ যিটো পানী অকণমানকৈ শুকাই যায়। আৰু এইখিনি লৰাই চৰাই দিয়াৰ পাছত মই অকণমান সময়ৰ কাৰণে ঢাকন দি ৰাখি দিছোঁ। তাৰপাছতে দুটা কঁঠাল জলকীয়া কাটি দিছোঁ, আপোনালোকে জোখমতে জলকীয়া দিব পাৰে। তাৰপিছত যে বইল দি দিছোঁ কচুখিনি, ইয়াত লাহে কৰি দি আকৌ গোটেইখিনি ভালদৰে লৰাই দিছোঁ যাতে দুইখিনি নিমখ হালধি ধুনীয়াকৈ সোমাই যায়। আৰু এইফালে মোৰ শুকান ভাজিকণ হৈ গ'ল, দাংবডি আলু শুকান চব্জি, খাইনে আপোনালোকে এনেদৰে। আৰু এইফালে মাছৰ আঞ্জাকণৰ কাৰণে মই গৰম পানী কৰি থৈছোঁ, আৰু এয়া মই দি দিছোঁ গৰম পানী। আৰু এয়া যে দিলোঁ, এয়া লাষ্টত মই কেইটামান জালুক থেতেলিয়াই পেলাই দি দিছোঁ। অৱশ্যে গৰম কাৰণে বহুতে ক'ব পাৰে যে জালুকটো কিয় খাইছে, কিন্তু জালুক নিদিয়াকৈ এই আঞ্জাকণ একদম আধৰুৱা হৈ যাব। আৰু আজি গৰমৰ দিন যেতিয়া এই আঞ্জাকণে শৰীৰটো একদম জোৰ পেলাই দিছে, তেন্তে আজিলৈ আহোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিল, থেংক ইউ, বাই বাই।